নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। মাজত মাত্ৰ দুটা দিন বাকী আৰু দুদিন পিছতেই অফিচিয়েলি শেষ হ'ব টিচাৰ ট্ৰান্সফাৰ মেনেজমেণ্ট ছিষ্টেমত অনলাইন ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া HRMSAssam.in যিটো ৱেবছাইট য'ত আমি আমাৰ এল পি পৰ্যায়ৰ পৰা লোৱাৰ প্ৰাইমেৰীৰ পৰা হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ৰ শিক্ষকসকলে নিজৰ নিজৰ তথ্য দাখিল কৰি আছিলোঁ। এতিয়ালৈকে বহু শিক্ষকেই কামখিনি কৰিব পৰা নাই, বিভিন্ন ধৰণৰ ছাৰ্ভাৰ ইছ্যু আহিছে। তাৰ মাজতে এটা শেহতীয়া এটা অসুবিধাৰ বিষয়টো ভিডিঅ'ত আমি আলোচনা কৰিম অতি চমুকৈ। আৰু লগতে আমি জানিবলৈ চেষ্টা কৰিছিলোঁ অফিচিয়েল কৰ্তৃপক্ষক যে ইয়াৰ সময়সীমা বঢ়াই দিব নেকি। এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল এনাউন্সমেণ্ট হোৱা নাই, যদিও দুই এদিনৰ ভিতৰতে হয়তো খবৰ আহিব পাৰে, দুই এদিনৰ ভিতৰত মানে কাইলৈ হয়তো খবৰ আহিব পাৰে। কাৰণ বহু শিক্ষকে এতিয়ালৈকে নিজৰ তথ্যসমূহ দাখিল কৰিব পৰা নাই ছাৰ্ভাৰ প্ৰব্লেমৰ বাবে। তাৰ মাজতে আজি কি হৈছিল, আজিৰে পৰা আপুনি গোটেইখিনি ষ্টেপ পাৰ কৰিব পাৰিছে, 11 নম্বৰ ষ্টেপলৈকে গ'ল। তাৰপিছত আপুনি নিজৰ তথ্যসমূহ দাখিল কৰিলে, দাখিল কৰাৰ পিছত ছেভ কৰিলে, ফাইনেল ছেভ এণ্ড ছাবমিট কৰিলে, তাৰপিছত কেনেধৰণৰ ৰেছপঞ্চ আহে চাওঁ আহক। চ' ফাইনেল ষ্টেপত যোৱাৰ পিছত গোটেইখিনি ডকুমেণ্ট আপলোড কৰাৰ পিছত আমি তলৰ পিনে থকা ডিক্লেৰেশ্যনৰ যিটো বাটন আছে তাত টিক কৰিব লাগে, আৰু তাৰপিছত আমি ছেভ বাটনটোত ক্লিক কৰিব লাগে। আৰু ছেভ বাটনটোত ক্লিক কৰিলোঁ এবাৰ, তাৰপিছত ফিনিশ বাটনটোত ক্লিক কৰিব লাগে। আগতে ইয়াতে প্ৰফাইল আপডেটেড ছাকচেছফুলি গো টু ডেশবৰ্ড বুলি ওলাইছিল, কিন্তু এতিয়া এবাৰত নহ'ল, আকৌ এবাৰ কৰিম। এবাৰ কৰাৰ পিছত কি আহে চাম। এবাৰ আকৌ মই ছেভ কৰিছোঁ, এতিয়া ছেভ কৰাৰ পিছত ছাকচেছফুলি আপডেটেড বুলি ওলাইছে আৰু ফিনিশ বাটনটোত ক্লিক কৰিছোঁ। দিছ ৰিকুৱেষ্ট ইজ অলৰেডি ইন প্ৰগ্ৰেছ, অৰ্থাৎ কোনো চিন্তা নাই, আপুনি যদি এনেধৰণৰ ৰেছপঞ্চ দেখা পাইছে আপোনাৰ ফৰ্মখন ছাবমিট হৈ গৈছে, একো চিন্তা কৰিব নালাগে। এতিয়া লগ আউট কৰি দেখুৱাইছোঁ এবাৰ, লগ আউট কৰি মই আকৌ এবাৰ লগ ইন কৰিম, আৰু লগ ইন কৰাৰ পিছত কি দেখুৱাই চাওঁ আহক। একেটা আইডি, যিটো আইডিৰে অলপ আগতে আমি কৰিলোঁ, গোটেইখিনি একেই হ'ব তেখেতৰ প্ৰফাইলটোত। কিন্তু ফাইনেল ছাবমিট হোৱাৰ পিছত কোনো ধৰণৰ কনফাৰ্মেশ্যন অহা নাছিল, কিন্তু আকৌ এবাৰ যেতিয়া লগ ইন কৰিলোঁ তেখেতৰ প্ৰফাইলত, আৰু প্ৰফাইলত যোৱাৰ পিছত যেতিয়া ডেশবৰ্ডত যাম, চাওক ইয়াতে প্ৰফাইল 0% কমপ্লিটেড, প্ৰফাইল পেণ্ডিং, অৰ্থাৎ ছাবমিট হৈ গৈছে, পেণ্ডিং ষ্টেটাছত আছে। এতিয়া সময় লাগিব, 3-5 দিন সময় লাগিব, তাৰপিছত গোটেইখিনি আপডেট হৈ যাব। চ' এইখিনি আছিল তথ্য আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া। আশা কৰিছোঁ তথ্যখিনি কামত আহিব, নিশ্চয় বহুতেই টেনশ্যনত পৰা পৰিলক্ষিত হৈছিল। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।